আজি শেষৰ দিন এই তিনিদিনেই মই আছোঁ মই কেইবাখনো এনেধৰণৰ অসম আন্তঃৰাষ্ট্ৰীয় কৃষি উদ্যান শস্য মেলা অংশ লোৱাৰ সুবিধা পাইছিলোঁ কিন্তু এইবাৰ কিছু ব্যতিক্ৰম আছিল খুবেই ভাল লাগিছে ইয়াত নতুন নতুন আমাৰ খেতিয়কসকলে কৰা খেতি উৎপাদিত ফচল ইয়াত দেখা পালোঁ আৰু আটাইতকৈ ডাঙৰ কথা সেই ফচলবিলাক বিক্ৰী কৰিবৰ কাৰণে ৰাস্তা ওলাল ইয়াত যি বায়াৰ্ছ চেলাৰ্ছ মিট হৈছিলে এজন বায়াৰ্ছে কৈছে যে আমাক 30,000 মেট্ৰিক টন মেজ লাগে ঠিক ব্লেক ৰাইচ লাগে কোলা ৰাইচ লাগে ৰেড ৰাইচ লাগে এনেধৰণৰ বহুতবোৰ অসমৰ উৎপাদিত ফচল বিক্ৰী কৰাৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় বজাৰত বিক্ৰী কৰাৰ কাৰণে আমাৰ ৰাস্তা মুকলি হৈছে আপোনালোকে জানেই যে আজি যোৱা বছৰ যথেষ্টখিনি ইয়াৰ প্ৰডাক্ট আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ গৈছে কিন্তু আমি আশা কৰিছোঁ যে এবাৰ অনাগত দিনত আৰু অধিক যাব আৰু অধিক লোকৰ অংশগ্ৰহণ হ'ব এই ছেক্টৰটোৰ লগত বিশেষকৈ নতুন প্ৰজন্মৰ যিসকল শিক্ষিত যুৱক যুৱতী আছে সেইসকল আৰু অধিক উৎসাহিত হ'ব এই মেলাই যথেষ্ট নতুন প্ৰজন্মৰ যুৱক যুৱতীক এই কৃষি ছেক্টৰটোৰ লগত জড়িত হোৱাৰ সুযোগ দিছে তেওঁলোক উৎসাহিত হৈছে পৰহি মাননীয় মুখ্যমন্ত্ৰী আহিছিল তেখেতেও কৃষকসকলৰ মনত কিছু আশাৰ সঞ্চাৰ কৰিছে আৰু নিজেও দেখি গৈছে বিভিন্ন জিলাৰ পৰা যিবিলাক আহিছিল আৰু খেতিয়কসকলৰ মাজত প্ৰতিযোগিতাও হৈছে না না চৰকাৰেতো চাওক আজি এখন যে পাতিছে ইয়াত কোনো ফূৰ্তি কৰিবলৈ পতা নাই এখন মেলা দেখি যাতে আমাৰ কৃষকসকল উৎসাহিত হয় আজি ৰাজ্যখনৰ বিভিন্ন ঠাইৰ পৰা যিবিলাক বিভিন্ন ঠাইৰ প্ৰডাক্টবিলাক ইয়াত শ্ব' হৈছে নহয় ইয়াত ইয়াত ডিছপ্লে হৈছে বিক্ৰীও হৈছে তেনেধৰণেৰে গতিকে এইবিলাকে উৎসাহিত কৰিব ট্ৰেইনিং হৈছে ইয়াত ট্ৰেইনিং হৈছে বায়াৰ চেলাৰ্ছ মিট হৈছে স্বাভাৱিকতে কৃষকসকল উপকৃত হ'ব আৰু নতুন নতুন ফাৰ্ম মেচিন এইবিলাক তেওঁলোকে দেখাৰ সুবিধা পাইছে থেংক ইউ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত